দেখো রে মান রাখিবানে, দেখো রে কারণে জীবন আহুতি ওই দিবানে। এই হাত হাজার জোপা কৃষ্ণচূড়া এবার ফুলিব ধরেছে। নমস্কার, সকলকে স্বাগতম জানাইছো মোর চ্যানেলের অন্য একটা ভিডিওলে। 6 আগস্ট স্বাধীনতা দিবস উপলক্ষে টেঙাপুখুরী, চৰাইদেউ জেলার টেঙাপুখুরী কুকুৰাচা গাঁৱত অনুপ পাটকাই সহযোগত গছপুলি রোপণ করা হয়েছে। প্রথমতে জাতীয় পতাকা উত্তোলন করা হল এফালে, আর এফালে দাদা আছে। দাদা কি উদ্দেশ্য করে এইখানে কাম করে আছে, দাদার পর অকনমান কথা জানি লম। নমস্কার দাদা, মোর চ্যানেললে আপনার স্বাগতম জানাইছো। সকলে আজি 75তম স্বাধীনতা দিবসের শুভেচ্ছা জ্ঞাপন করছো। সকলে সুখী থাকক, দেশপ্রেমমূলক ভাগ জাগ্রত হোক। আর কবলে গেলে গছপুলি আসলে মানে আজিয়ে রোয়া নহয়, 2019 বর্ষের 1 ডিসেম্বরেরপরা ক্রমাগতভাবে মানে সোনারু, কাঞ্চন, কৃষ্ণচূড়া, পলাশ এইবিলাক রোপণ করে আছো চৰাইদেউ জেলাখনের বিভিন্ন অঞ্চলত। মোর উদ্দেশ্য এটাই, চৰাইদেউ জেলাখন সোনারু হালধিয়া রঙেলে সোনালী করে, কাঞ্চনের রঙা রঙের আর কৃষ্ণচূড়া রঙা রঙের রঙিন করে চৰাইদেউ জেলাখনক এক আকর্ষিত পর্যটন ক্ষেত্র হিসাবে গড় দিব বিচাৰিছো। আর ইয়ালে পর্যটক এই ফুলবিলাক চাই যদি পর্যটকসকল যদি আকর্ষিত হয়, এটা কি হব আমার যখন নিবনুয়া শিক্ষিত নিবনুয়া যুবক যুবতী সকল আছে, সংস্থাপিত হব পাৰিব, স্বাবলম্বী হব পাৰিব, চুকাফার আদর্শে স্বনিয়োজিত হব পাৰিব। সেই উদ্দেশ্য আগত রাখি মই এই কামটো কৰি আহিছো আর রাইজে সহায় কৰিছে। বিশেষকৈ কুসুম কৈলাশ, মোৰ বঙহৰ ভাই মাধব আছে, বিপিন দা আছে, এই তিনিজন ব্যক্তি, লগতে আমার নীল আকাশ, এই কেজনে মোর প্রতিটি মুহূর্তে সহায় সহযোগিতার উৎসাহ যোগাই আহিছে। আর মানে সেইকাৰণে কৰি গৈ আছো, অনাগত দিনতো কৰি যাম। আশা রাখিছো এদিন চৰাইদেউ জেলাখন সোনালী হব। আর আজি 15 আগস্টের দিন এক শুভ মুহূর্ত, শুভ ক্ষণত মই আজি গছপুলি ৰুইছো। আর এই গছপুলিবিলাক নামাকরণ কৰিছো আমার যিসকল জাতীয় বীৰাঙ্গনা আছে, যিসকলে আমার স্বাধীনতা সংগ্রামত ওতপ্রোতভাবে জড়িত হৈ আছিল, যেনে কনকলতা, পিয়লি ফুকন, গুমধর কোঁয়ার, মণিরাম দেওয়ান, কুশল কোঁয়ার। কিন্তু এই বীর বীরাঙ্গনা সকলের নাম আজি সরকারে যে ধরনের দাঙি ধরব লাগিছিল জনসাধারণের আগত, নতুন প্রজন্মর আগত, অকল সরকারকে দোষ নিদো, গোটে রাজনৈতিক ব্যক্তি সকলে নিজের ন্যস্ত স্বার্থর কারণে আসলে এই মহান ব্যক্তি সকলক স্মরণ করবলে নিবিচার। আর এই মহান ব্যক্তি সকলক যদি আমি স্মরণ করব নোৱাৰো, যে জাতিপ্রেম আমার অসম দেশের কারণে, ভারতের কারণে যিখিনি অবদান দি থৈ গল, সেইখিনি যদি আমি অনুধাবন করব নোৱাৰো, তেতিয়াহলে আমার যিটো জাতীয়তা বোধ আর যিটো স্বাধীনতা, এই স্বাধীনতানো কি আসলে, এইটো আসলে মূল্যবিহীন হব। গতিকে রাজনৈতিক ব্যক্তি সকলের পর সকল জ্ঞানী গুণী যিমানে ভাল ভাল মানুষ আছে, ব্যক্তি আছে, সকলকে মই বিনম্র অনুরোধ জানাও, আপনাদের অনাগত দিনত প্রচেষ্টা লোক আর আমার যি নবপ্রজন্ম, নবপ্রজন্মক এই সকল ব্যক্তির বিষয়ে জানাবলে আপনাদের পদক্ষেপ লোক। ধন্যবাদ, জয় অসম। আপনার একটা কথা হলো, আপনি যে গছপুলি রুই আছে 19 চনের পর, কিমান গছপুলি রুলে হিসাব আছে কিবা? এতিয়ালৈকে প্রায় 45,000 হল। অকল মানে মই সোনারু, কাঞ্চন, কৃষ্ণচূড়া এইবিলাকে নহয়, ফল মূলর গছবোৰ রোপণ করেছো। আর ফল মূলর গছবিলাক মানুষক মই কৈছো যে বাড়িত রোক, কারণ আমি এটা স্বাবলম্বী হব লাগিব। ইকোনমিক্যালি আমি যদি ডেভেলপ করবলে হয়, বাড়ির ফলটো আমি বজারলে উলিয়া নিব লাগিব। রাস্তাঘাটত ফল মূল গছপুলি রুলে কি হব, আমার যেটা আমি উদ্দেশ্য আগত রাখি কাম করব সেইটা সফল নহম। গতিকে আমি টুরিস্টক এট্রেকশন করব লাগিব, আর তার লগে লগে আমি ব্যবসায়টো আমি আগবাই নিব লাগিব। আর সেই উদ্দেশ্য আসলে মোৰ সফল হয়েছে বলিয়ে মই ভাবি লৈছো। দিশাংপানী অঞ্চলত প্রায় 7,000 জোপা কৃষ্ণচূড়া এবার ফুলিব ধরেছে, অহা বছরকে পুরা সম্পূর্ণভাবে ফুলি উঠিব। আপনাকো নিমন্ত্রণ জানাইছো, সকল রাইজকে নিমন্ত্রণ জানাইছো, আহক আমি পর্যটন ক্ষেত্রটো থলুয়া ফুলর দ্বারা কেনে ধরনে আগবাই নিব পাৰো, তার এই মোর এই পদক্ষেপ সহায় সহযোগিতা আগবাহক। ধন্যবাদ, আপনি ইমান ধুনিয়া একটা কাম করে আছে, বহুতে জানে বহুতে নাজানে, আশা করছো মোৰ ভিডিও জড়িয়ে আপনার চিনি পায়ে, কিন্তু যখন চিনি নাই পা চিনি পাব, আর আপনাকো উৎসাহ দিয়ক নতুন নতুন কাম করে যাবলে।
অনুদাৰ লগত কথা পাতিলো আৰু এতিয়া লগত আছে জনপ্ৰিয় গায়ক মাধৱ ৰঞ্জন দা। নমস্কাৰ, মোৰ চেনেললৈ আপোনাক প্ৰথম স্বাগতম জনাইছো আৰু স্বাধীনতা দিৱসৰ বহুত বহুত শুভেচ্ছা আৰু শুভকামনা আপোনাৰ লগত আপোনাৰ অনুৰাগীসকললৈ। আপোনালৈ দিলো মোৰ ফালৰ পৰা সংগীতা ইভান ব্লকৰ সকলো দৰ্শকলৈ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আমাৰ সংগীতা বাইদেউ বাইদেউ বুলিয়ে কৈছোঁ দেই, একদম আপোনালোকে মৰম দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, ধুনীয়া ধুনীয়া কণ্টেণ্ট লৈ আপোনালোকৰ মাজলৈ সদায় আহি আছে। আজি এটা ব্যক্তিগমিক এটা কণ্টেণ্ট লৈ আপোনালোকলৈ আগবঢ়াব বিচাৰিছে, আপোনালোকে সকলোৱে মৰম দিব। এতিয়া মই আপোনাৰ পৰা জানিম যোনটো অনুষ্ঠান এতিয়া হৈ আছে 15 আগষ্টৰ কাৰণে আপোনালোকে যিটো কৰি আছে এইটো ক্ষেত্ৰত আপুনি কেতিয়াৰ পৰা জড়িত হৈ আছে? আচলতে অনুপ পাটকাই ডাঙৰীয়াৰ লগত আৰম্ভণিৰ পৰাই জড়িত আছোঁ আৰু অনুপ পাটকাই ডাঙৰীয়া বৰ বহল মনৰ এজন ব্যক্তি, যিজনে নিজৰ যিমানবিলাক অৰ্থ আছে এই গছ গছনি মানে গছপুলিৰ লগতে বেছিভাগ তেওঁ খৰচ কৰি পেলায় তেওঁ। আৰু আপুনি চাগে আমাৰ দিচাংপানী অঞ্চললৈ গৈছে, দিচাংপানী অঞ্চলত ইতিমধ্যে সোণাৰু, কৃষ্ণচূড়া, কাঞ্চন এইবিলাক ফুল ফুলি উঠিছে, খুব ধুনীয়া হৈ উঠিছে। আৰু সাধাৰণতে চৰকাৰে হওক বা বিভিন্ন দল সংগঠনেই হওক বা বিভিন্ন জেগাত গছ গছনি বহুত মানুহে ৰোৱা দেখিছোঁ গছপুলি, কিন্তু গছবিলাক সময়ত যি নুঠে মানে বাচি নাথাকে। কিন্তু অনুপাতকৈ ডাঙৰীয়া যিমানবিলাক গছপুলি ৰুইছে সকলোবিলাক গছপুলি মানে জীৱিত হৈ আছে, সেইটোতো আটাইতকৈ ডাঙৰ কথা। আৰু তেওঁ গছপুলিটো ৰুই দিয়াৰ পিছত যে তেওঁ দায়িত্ব শেষ হৈ গৈছে বুলি তেওঁ নাভাবে, তেওঁ মই নিজে দেখিছোঁ বা আমিও লাগি জড়িত হৈ আছোঁ, তেওঁ যিমানবোৰ অঞ্চলত গছ গছনি ৰুই আছে। তেওঁ এখন ইন'ভা গাড়ী লৈছে খুব কম দিনৰ ভিতৰত, তেওঁ গাড়ীখনত গোটেই ভিতৰত গছপুলি আৰু কি বুলি কয় গছপুলি গাঁত পুলিবলৈ যিটো গাঁত খান্দিবলৈ আজিকালি অত্যাধুনিক যিটো হাঠিয়া ওলাইছে হাঠিয়াটো লৈ ফুৰে আৰু 5-6টা ল'ৰা লৈ ফুৰে সদায় গছপুলিও চাই ফুৰে মানে ক'ত পাচিছে ক'ত হেৰাটো ভাগিছে আকৌ পুনৰ তাত হেৰা এটা দিবলৈ চেষ্টা কৰে। তেনেকৈ মৰম স্নেহ কৰি গছবিলাক জীয়াই তুলি ৰাখিছে তেওঁ। আপোনাক লগ পাই বহুত ভাল লাগিলে, কিন্তু শেষত মই আপোনাৰ পৰা কিন্তু এটা গান শুনিম যিটো পৰিৱেশটো বহুত ধুনীয়া পথাৰৰ মাজত। হয় হয়, এতিয়া অকণমান যদি গাই দিয়ে নহয় বহুত বেছি ভাল লাগিব। যিহেতু আজি দিব্যাংগনাসকলক আমি সামৰিছোঁ তেনেকুৱা এটা জ্ঞান মোৰ আছে, গাই দিছোঁ অলপ। মূলা গাভৰু হবানে দেখৰে মান ৰাখিবানে দেখৰে কাৰণে জীৱন আহুতি ঐ দিবানে কনকলতা হবানে দেখৰে মান ৰাখিবানে দেখৰে মান ৰাখিবানে দেখৰে কাৰণে গুলি বুকু পাতি লবানে মহান গুণে মহিয়সী গৰি মাৰে গৰিয়সী সতীত গুণেৰে তুমি হোৱা সতী সাবিত্ৰী দেখ জাতিমান আনিবা জুৰি বোলো দেখ জাতিমান আনিবা জুৰি। ধন্যবাদ, আপোনালোক বহুত বহুত শুভেচ্ছা, ভাল লাগিলে আপোনাকো। আপোনালোকে সকলোৱে সংগীতা ইভান ব্লগ ইউটিউবত আছে, ইউটিউবত আছে সংগীতা ইভান ব্লগ, আপোনালোকে মৰম কৰিব। অনাগত দিনত আৰু বহুত ধুনীয়া ধুনীয়া কণ্টেণ্ট লৈ আমাৰ অতি মৰমৰ বাইদেউৱে আপোনালোকক দেখুৱাই যাব, আপোনালোকে আগবাঢ়ি যাবলৈ সুবিধা দিব বুলি মই আশা কৰিলোঁ। ধন্যবাদ। হয় দিয়ক, এতিয়া আমাৰ লগত চৰাইদেউ আমাৰ গৌৰৱ ব্ৰেণ্ড এম্বেচাডৰ কুসুম কৈলাশ, আৰু প্ৰথমতে তোমাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। থেংক ইউ, ধন্যবাদ। ময়ো তোমাৰ চেনেলৰ প্ৰতিজন ছাবস্ক্ৰাইবাৰক পোনপটীয়াভাৱে প্ৰকৃতসংখ্যক স্বাধীনতা দিৱসৰ অপৰন্ত উপলব্ধ জাচিছোঁ আৰু আহিবলগীয়া দিনবিলাক সকলোৱে হাঁহিৰ আনন্দৰ ভৰি পৰক তাৰ কামনা কৰিছোঁ।
আজি যিটো অনুষ্ঠান ইয়াত মানে তোমালোকৰ সহযোগত হৈছে সেইটো বিষয়ে তুমি কি ক'বা, ইয়াৰ অনুভৱ কেনেকুৱা তোমাৰ? খুব ভাল লগা কথা হৈছে যিহেতু ভাৰতৰ আমাৰ স্বাধীনতা সংগ্ৰামত নিজক প্ৰাণ আহুতি দিয়া আৰু যিসকল বীৰ বীৰাংগনাৰ নামত আজি আচলতে ইয়াত বৃক্ষৰোপণ কৰা হৈছে, খুবেই ভাল লগা কথা। আমাৰ নৱপ্ৰজন্মই জানিব লাগে তেখেতলোকৰ কুশল কোঁৱৰ, গোমধৰ কোঁৱৰ আৰু সোণৰাম ফুকন এইবিলাক মানুহৰ কথা সময়ৰ সোঁতত লাহেকৈ চৰ্চাৰ নোহোৱা হৈ আহিছে। আকৌ আজি আমি সেইকাৰণে এইটো এটা দিন আজি ধাৰ্য কৰিলোঁ আৰু আজি দিনটোতে প্ৰতিজন বীৰাংগনাৰ নামত আমি আজি বৃক্ষৰোপণ কৰিছোঁ আৰু আশা ৰাখিছোঁ আহিবলগীয়া দিনবিলাকত এই বীৰাংগনাসকলক সুঁৱৰি নৱপ্ৰজন্মই এক নতুন চিন্তা কৰিব। মানে এতিয়া তোমালোকে গছপুলিটো ৰুই গ'লা, অকল এজন মানুহে ইয়াত দায়িত্ব থাকিব নালাগে বুলি মই ভাবোঁ যে সেয়ে তুমি গাঁওবাসীক বা বেলেগ কাৰোবাৰ তুমি কি মেছেজ দিব বিচাৰিবা? প্ৰথম কথা হ'ল গছজোপা ৰোৱাতকৈ গছজোপা জীয়াই তোলাটো এক নম্বৰ গুৰুত্ব দিব লাগে। আৰু যিহেতু আমি ওলাই সোমাই ফুৰোৱে নিজৰ ৰাস্তাটোত আৰু গাঁওবাসীসমূহ গাঁওবাসীৰ ৰাইজক মই এটাই ৰিকুৱেষ্ট কৰিম যাতে ওলাই সোমাই ফুৰোঁতে এবাৰ প্ৰতিটো পুলি নিজৰ ল'ৰাৰ নিচিনাকৈ এপাক এপাক চকু ফুৰাব লাগে আৰু কিবা যদি বোলে গোবৰ জাবৰ যি দি সাৰ পানী দিব লাগে গোটেই ৰাইজে দিব বুলি মই আশা ৰাখিছোঁ। আৰু মোৰ ফালৰ পৰা এইটোৱে ৰিকুৱেষ্ট থাকিলে যাতে প্ৰতিটো গছ আজি ৰুইয়ে আজিয়ে যাতে পাহৰি দিব নালাগে, যিহেতু আমাৰ বৰফৰ গুটি আহি আছে, বৰফৰ গুটিলৈকে যাতে গোটেই গছবিলাকে যাতে এটা সেউজীয়া হৈ পৰে আৰু নতুনকৈ জি উঠে, ভাল লাগিব। সেইফালৰ পৰা ময়ো ক'ম আপোনালোকে মানে এইটো যত্ন ল'ব। আজি কুসুম কৈলাশে মানে যিমানখিনি আহিছে মানুহ চবে ৰুলে গছপুলি এটা, এওঁলোকে গছপুলিটো ৰুলে, এওঁলোকে দায়িত্বও ল'লেহেঁতেন যদি ওচৰ পাজৰে হ'লহেঁতেন, কিন্তু এতিয়া এওঁলোক থাকে বহুত দূৰত আৰু আমি আছোঁ ওচৰত। প্ৰতিজন মানুহলৈ মোৰ ফালৰ পৰা এটা মানে অনুৰোধ যে আপোনালোক ওলাওঁতে সোমাওঁতে যদি গছজোপাত দেখে কিবা এটা হৈ আছে তাত, সেইটো আপোনালোকে চকু দিব বুলি আশা কৰিছোঁ। হয়, আৰু পুনৰবাৰ তোমাৰ ইউটিউব চেনেলটোৰ যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তোমালোকে ছাবস্ক্ৰাইব কৰা আৰু মাজে সময়ে আমাৰ এই গঠনমূলক খবৰ আৰু এনেকুৱা ধৰণৰ আৰু শিল্পীসকলকতো লগ পায়ে থাকিব আৰু আমাক সকলোকে লগ পাই থাকিব। এনেকুৱা পেজটোৰ নাম কি আছিলে? সংগীতা শইকীয়া। সংগীতা শইকীয়াৰ এটা পেজ আছে, পেজটোতো আপোনালোকে লাইক কৰিব দেই, মাজে সময়ে আমাক সকলোকে লগ পাই থাকিব। তোমালে বহুত বহুত শুভেচ্ছা, বহুত বহুত ধন্যবাদ। আজি ইমান ধুনীয়া এটা মুহূৰ্ত তাত লগ পালোঁ আমি, কিবা এটা লগ পোৱা খায়। তোমালোক মোৰ ফালৰ পৰা বহুত বহুত শুভকামনা থাকিল আৰু আগন্তুক দিনত আমি বেলেগ এনেকুৱা ব্যতিক্ৰমী অনুষ্ঠানত আকৌ পুনৰ লগ হ'লে আকৌ কথা পাতিম তোমালোকৰ সৈতে। আৰু এতিয়া মোৰ লগত আছে দেৱজিৎ দা। দেৱজিৎ দা, আজি মানে স্বাধীনতা দিৱসৰ এইটো যিটো অনুষ্ঠান হ'ল মানে আপোনালোকে কৰিলে, এইটোৰ ওপৰত কি ক'ব, আপোনালোকৰ অনুভৱ কেনেকুৱা? হয়, আমি আমাৰ স্বাধীনতা দিৱসৰ উপলক্ষে আমি আজি যি কাৰ্যসূচী ইয়াতে আহিলোঁ আৰু অনুপাতকাই বগীতী যি অনুষ্ঠানটোৰ দিনত আমি কামখিনি কৰিলোঁ গছপুলি ৰোৱা আৰু খুবেই ভাল। আৰু প্ৰতি আমি আশা কৰিছোঁ এনেকৈ প্ৰতি বছৰ সকলোৱে এনেকৈ এনেকুৱা কাম কৰি যাওক আৰু আশা কৰিছোঁ এই যি অনুষ্ঠানটো সদায় জীয়াই হওক আৰু ভৱিষ্যতে ৰাইজৰ কাৰণে কাম কৰি যাওক। এয়া মোৰ লগত আছে ডি ৱাই বিহুৰাণী আৰু লতাশিল বিহুৰাণী নিমিষা। নিমিষা এইটো অনুষ্ঠানলৈ আহিছে আৰু নিমিষা এটা গছপুলি ৰোৱা, তোমাৰ প্ৰথম অনুভৱটো কোৱা। খুব ভাল লাগিছে, আচলতে গছপুলি ৰোৱা হয় এনভাইৰনমেণ্ট ডে এনেকুৱা ক্ষণত, কিন্তু আজি প্ৰথমবাৰ ইমান মানে আনুষ্ঠানিকভাৱে মই গছপুলি এজোপা ৰুব যাম, সেইটো কাৰণে খুব ভাল লাগিছে। আৰু আচলতে আমি প্ৰকৃতিৰ কেয়াৰ কৰিবই লাগে, যিহেতু প্ৰকৃতিৰ বাবে আমি জীয়াই আছোঁ, গছ গছনিৰ বাবে জীয়াই আছোঁ আৰু গছ গছনি যথেষ্টখিনি কমি গৈ আছে আমি দেখিব পাইছোঁৱেই। গতিকে মোৰ ভাল লাগিছে যে মই আজি গছ গছপুলিটো নিমিষাই ৰুলে আৰু তুমি এতিয়া গছপুলিটো যত্ন ল'বৰ কাৰণে আমাৰ ইয়াৰ স্থানীয় ৰাইজক কিবা ক'বা নেকি? আচলতে প্ৰতিপাল নকৰিলে গছপুলিজোপা ৰোৱাৰ একো অৰ্থ নাথাকিবই, গতিকে প্ৰতিপাল সকলোৱে যাতে কৰে মই সেইটোৱে বিচাৰিম। যিহেতু মোৰ কাৰণে অলপ অসুবিধা হ'ব, মই দিল্লী বিশ্ববিদ্যালয়ৰ ছাত্ৰী আৰু মই যদি সদায় আহিবলৈ হয় তেনেকৈ অলপ প্ৰব্লেম হ'ব, গতিকে মানে লোকেল যিখিনি ৰাইজ আমাৰ ৰাইজখিনি মই জনাইছোঁ যে আপোনালোকে মোৰ হয় আপুনি গছজোপাৰ মানে কেয়াৰ কৰিব।
অঞ্চলটো ভাল হব, অক্সিজেন পাব, সকলোৱে দেখিবলৈ যেতিয়া ডাঙৰ হব ধুনীয়া হব, তাতে সোণাৰো হয়, সোণাৰো ধুনীয়াকে হাঁহি থাকিব, তাকে যিটো কোৱা হয় সোণাৰো হালধীয়া হাঁহি, সোণাৰো হালধীয়া হাঁহি, সোণাৰো যেনেকুৱা ধুনীয়া হাঁহি, নিমিষাও বহুত ধুনীয়া হাঁহি, ধুনীয়া হাঁহি ধুনীয়া হাঁহি মাৰিবই লাগিব। তোমাক আৰু এটা কথা সোধো দেই, এইটো পৰিৱেশটো বহুত ধুনীয়া হৈ আছে ন, একদম সেউজীয়া একদম হেৰি আছে, বিহু যদি তুমি গাই দিয়া। বহুত দিন পোৱা নাই আচলতে, যোজনা থাকি গাই দিছোঁ। মানুহখিনি অলপ চপাই জোৰকৈ হাঁচি দেচোন চাৰিজন। আৰু এগৰাকী বিহুৱতী আছে মোৰ লগত, সংগীতা বৰগোহাঁই। আজি তোমাৰ ইয়াত গছ পুলি ৰুবলৈ আহি তোমাৰ অনুভৱ কেনেকুৱা? গ্লোবেলাইজেশ্যনৰ কাৰণে গৰম খুব বেছি হৈছে, তেনেকুৱা এতিয়া এই যিটো পৰিস্থিতিত যে তেখেতে এনেকুৱা এটা মহৎ কাম তেখেতে কৰিব লৈছে আৰু মই যে তাক সেই কামটোত সহায় কৰি দিব পাৰিছোঁ, খুব ভাল লাগিছে। আৰু কেইদিনমান পিছত যেতিয়া গছপুলিবোৰ ডাঙৰ হ'ব তেতিয়া আচলতে সকলোৱে অনুভৱ কৰিব সঁচাকৈ যে প্ৰকৃতিৰ কাৰণে ইমান ডাঙৰ এটা উপহাৰ তেখেতে দিব লৈছে। আমি সকলোৱে জিন্তু দা বুলি কওঁ, এনেই তেখেত অনুপ পাটকাই বুলিয়ে বিখ্যাত আমাৰ চৰাইদেউৰ গৌৰৱ, আৰু তেখেতক মই আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক যোগদান কৰিবলৈ নিমন্ত্ৰণ জনোৱাৰ বাবে। আৰু যিহেতু তুমি বিহু হয় বিহুৰ লগত জড়িত বিহুৱতী হয় আৰু ধুনীয়া পৰিৱেশ হয়, খুব ধুনীয়া পৰিৱেশ, খুব ধুনীয়া পৰিৱেশ। আৰু এইটো পৰিৱেশত যদি তোমাৰ পৰা অকণমান কিবা এটা শুনো বহুত বেছি ভাল লাগিব। ঠিক আছে, নিশ্চয় অলপ গাই দিছোঁ যিহেতু গাঁৱৰ মাজত আছো, গাঁৱৰ মাজত অকণমান। মৰমৰ আখুনৰ পথাৰত মৰমৰ ধানে দাই আছিলো, মৰমই মৰহুমই বাউলি বতাহে, বাউলি বতাহে পালে ও মৰমই কাচি তুলি মাৰি, মৰমই লৰি আহিলো, মৰমই মৰহুমই উঠতে পৰলে, উঠতে পৰলে হে খালে। আছে শ্ৰদ্ধা গীতিকা সুৰকা, মই যিমানটো জানো আপোনাক প্ৰথমতে মোৰ চেনেললৈ স্বাগতম। ধন্যবাদ, ধন্যবাদ। আজি এইটো অনুষ্ঠানত আহি আপোনাৰ অনুভৱ কৈ দিয়ক অকণ। অনুভৱ খুব ভাল লাগিছে আৰু সকলোলৈকে মই আগন্তুক সংখ্যক স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি অনুপদাই যি গছপুলি ৰোপণ চৰাইদেউ কলীয়া মাটিত, মানে সাংঘাতিক, মানে আজি আমাৰ অতিৰিক্ত উপায়িত জামান ছাৰো আহিছে, বহুত ভাল পদক্ষেপ লৈছে আৰু চৰাইদেউখন এনেকৈ সোণাৰুৱে পচি পৰক, কাঞ্চন সোণাৰু বহুতখিনি অনুপদাই বহুত দিনৰ পৰা গছপুলি ৰোপণ কৰিছে। আজি কুকুৰা চাওক কলীয়া মাটিত আমাক সৰু মৰাণৰ আহি আমি উপস্থিত হৈছে, গাঁওবাসীৰ মৰম চেনেহ আদৰ বহুত ভাল লাগিছে। আৰু অনাগত ভৱিষ্যতত অনুপদাই এনেকুৱা পদক্ষেপ লৈ যাওক আৰু নতুন প্ৰজন্ম উদ্ভাসিত হওক, ধন্যবাদ। আৰু এতিয়া মোৰ লগত আছে অনুষ্ঠানটো মেইন মানুহ বুলি ক'ব লাগিব, যিহেতু অনুপ পাটকাইটো হয়ে আৰু তাৰ লগতে আৰু এজন মোৰ ভাইটি আছে, মৰমৰ ভাইটি অংকুৰাজ গগৈ, বহুতে চিনি পায় চাগে, বেলেগ এটা পৰিচয় আছে, সেইটো কিন্তু এতিয়া নিদিওঁ, পাছত দিম কেতিয়াবা। এতিয়া তোমাৰ এই প্ৰগ্ৰেমটো বিষয়ে অকণমান কোৱা। একচুৱেলি কি হ'ল, এদিন নিশা ঘপককৈ মোক অনুপদাই ফোন কৰিলে যে ভাইটি আৰু গছপুলিখিনি ৰুব লাগে, মানে 15 আগষ্টৰ দিনাখন।
তাৰপৰা মই ক'লোঁ যে ইয়াতো তেনেকুৱা ধৰণৰ বৰ বিশেষ ঠাই অলৰেডি অভাৱ হৈছে আমাৰ গছপুলি ৰুবৰ কাৰণে। তো মই ভাবিলোঁ যে মোৰ নিজৰ গাঁওখনৰ ৰাস্তা আছে দেখিবলৈ ধুনীয়া, দুয়োপাশে সেউজীয়া পথাৰ বনোৱাকে দেখিছেই। তো ইয়াতে মানে কি কৰিলোঁ, তেখেতে আৰু এটা কথা প্ৰস্তাৱ দিলে যে আমি বেলেগ কিবা এক্সেপশ্যন কৰিব পৰা যায় নেকি। মই ক'লোঁ যে তেখেতক যে আমাৰ যিজন স্বাধীনতা মানে জাতীয় যিজন স্বাধীনতা সংগ্ৰামী আছিলে তেখেতলোকক বৰ্তমান যুৱ প্ৰজন্মই পাহৰি পেলাইছে, যেনেকৈ আমাৰ মুকুন্দা কাকতি, কুকুৰ পৰ্ণনীবলা দেৱী, এতিয়া যিহেতু অসমীয়া কবিতা বহুত মানুহে নপঢ়ে, তো এই স্বাধীনতা সংগ্ৰামীসকলক তেওঁলোকে পাহৰি পেলাইছে, যাতে এই সংগ্ৰামী সেনানীসকলক যাতে আমাৰ বৰ্তমানৰ প্ৰজন্মই যাতে মনত ৰাখে। তো এই উদ্দেশ্যে আগত ৰাখি প্ৰত্যেকটো গছপুলি তেখেতলোকৰ নামত নামাকৰণ কৰা হৈছে, আৰু যাতে আমাৰ প্ৰজন্মই এইখিনিক চিনি পায়। আৰু আটাইতকৈ ভাল লগা দিশটো হ'ল যে এই গাঁওখনৰ প্ৰত্যেকজন যুৱকে যে প্ৰত্যেকজনে দুটাকৈ গছপুলি জীয়াই তোলাৰ দি দায়িত্ব মানে তেওঁলোকে নিশ্চয় পালন কৰিব। তেওঁলোকে আগতে তোমালোকে এনেকৈ গছপুলি আগতে ৰুইছিলোঁ, তেনেকৈ আমাৰ টেঙামপুৰী ৰাস্তাটো ৰুইছিলোঁ, দুৰালিত ৰুইছিলোঁ তেনেকৈ। তাৰপৰা আপোনাৰ এটা দিচাং পানী আপোনালোকে যদি দেখিব যে প্ৰায় বহুতখিনি গছপুলি, প্ৰায় 10,000 অধিক এবাৰ ফুল ফুলিছে। তো এইটো আমাৰ কাৰণে গৌৰৱৰ বিষয়। বিশেষকৈ অনুপাত কাইটাক আমি ধন্যবাদ দিব লাগিব, যিহেতু তেওঁ এই গোটেই কামখিনি তেওঁ অকলশৰীয়াকৈ গোটেইখিনি প্ৰতিপাত কৰি আছে। গোটেই মানে অনুপাত কাইদাই একক প্ৰচেষ্টা যিখিনি কাম কৰিছিলে, আমি মানে কিঞ্চিত কিঞ্চিত সহায়হে কৰিছোঁ। তো যিহেতু প্ৰত্যেকজনৰে ব্যক্তিয়ে বৰ্তমান বিশেষ বিশেষ কামত ব্যস্ত হৈ আছে, মই যিহেতু অৰ্কিডৰ ক্ষেত্ৰখনত জড়িত হৈ আছোঁ, অনুপদায় গছপুলি লগত জড়িত আছে, আমি গোটেই মানুহখিনি একত্ৰিত হ'ব লাগিব, তেতিয়াহে আমি পৃথিৱীখনক বা আমাৰ অসমখনক আমি এনেই সেউজীয়া মানে যি কবিতা যিবিলাক লিখি থাকোঁ বা আমি ফেচবুকৰ ছ'চিয়েল মিডিয়াত যিবিলাক চেণ্টি ফালি থাকোঁ, সেই চেণ্টিবিলাক যদি তাত নাথাকি যদি হাতে কামে গৈ যদি কৰি পিনে যদি কৰি দেখাওঁ, তেতিয়া ভৱিষ্যত আমি জানো যে শিল্পীসকল যিহেতু আমাৰ কুচুমদা ওলাই আহিছে বা মাধৱ ৰঞ্জনদা ওলাই আহিছে, বিপিনদাহঁত ওলাই আহিছে, তো তেখেতলোকৰ জৰিয়তে যাতে যুৱ প্ৰজন্ম ওলাই আহি পিনে আমাক সহায় কৰে, তাৰ বাবে তেওঁলোকক আমি অলপ আহ্বান জনাইছোঁ যাতে আমাৰ অসমীয়া যুৱকসকল ওলাই আহক। আৰু লগতে মই বহুত ধন্যবাদ দিছোঁ আমাৰ নিচিনা মানুহ ইউটিউবাৰসকলক মাতি আনি ইমান ধুনীয়া এটা মানে মানে সন্মান দিছে বুলি ক'ব লাগিব, যে তাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু লগতে তোমালোকৰ আৰু আহি থকা যিখিনি পৰিকল্পনা কৰিছে সকলোবিলাক সফল হওক তাৰে কামনা কৰি মোৰ ভিডিঅ'টো আজি ইয়াতে সামৰণি মাৰিছোঁ। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু সকলোৱে এটা এটা গছপুলি ৰুব।